ଆଜିର କାର୍ଯ୍ୟକ୍ରମକୁ ମୁଁ ସ୍ୱାଗତ କରୁଛି ପିଲାମାନେ ଆଜି ଦଶମ ଶ୍ରେଣୀର ପରିମିତି ପଢ଼ିବା ଆଚ୍ଛା ଯେଉଁ ପରିମିତି ପଢ଼ିବା ସେଥିରେ ମୋର ଗୋଟିଏ ପ୍ରଶ୍ନ ଅଛି ପିଲାମାନେ ଯେ ତୁମେ ବହୁତ ଗୁଡ଼ାଏ ଘନ ବସ୍ତୁ ବିଷୟରେ ପଢ଼ି ସାରିଲଣି ମୋର ପ୍ରଶ୍ନ ଯେ ଏମିତି ଗୁଡ଼ିଏ ଘନବସ୍ତୁ କୁହ ଯେଉଁଟାକି ଗୋଟିଏ ସମତଳକୁ ଗୋଟିଏ ବିନ୍ଦୁରେ ସ୍ପର୍ଶ କରିବ ବା ଛେଦ କରିବ ଆଉ ସେଟା ବିଭିନ୍ନ କ୍ଷେତ୍ରରେ ବହୁଳ ବ୍ୟବହାର ହୁଏ ବିଶେଷ କରି କ୍ରୀଡ଼ା କ୍ଷେତ୍ରରେ ତେଣୁ ତୁମେ ମୁଁ ବହୁତ ହିଣ୍ଟସ୍ ଦେଇସାରିଲିଣି ତୁମେ ଅନୁମାନ କରିପାରୁଥିବ ମୁଁ କାହା ବିଷୟରେ କହୁଛି ସେଇଟା ହେଉଛି ଗୋଲକ ସେଇଟା ବଲ୍ ଜାତୀୟ ବା ବଲ୍ ଯେତେ ବଲ୍ ଦେଖୁଛ ସେଗୁଡ଼ା ସବୁ ଗୋଲକ ଜାତୀୟ ତେଣୁ ସେ ଗୋଲକର ସମଗ୍ର ପୃଷ୍ଠତଳ ବା ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ଆଜି ଆମେ ପଢ଼ିବା ଆଶା ପିଲାମାନେ ତମେ ବୃତ୍ତ କଥା ଜାଣିଛ ବୃତ୍ତ ଗୋଟେ ସମତଳରେ অৱস্থিত তো আমি ব্লক বোৰ্ডেৰে চিত্ৰ কৰি পাৰিবা কিন্তু গোলক তাক আমি ব্লকবোৰ্ডৰৰে কৰি পাৰিবা নাই সেইপাই সেইটা গোটেই থ্ৰী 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 ডাইমেনশন ৰ জিছ যে তিনি বিমিঅ সেই গোলক পঢ়িব পূৰ্গ তাক এপেৰিমেণ্ট কৰি দেখিবা সেই গোলক কিপৰি সৃষ্টি হ'ল টিকে কৈৰখে যে তোমাৰ গোটেই সমতলৰে গোটেই বিন্দু নবা সেই বিন্দুৰ বিন্দুৰু নিৰ্দিষ্ট দূৰতাৰে বিন্দুমানকৰ সমষ্টি কু আমি কয় বৃত্ত কিন্তু এতিয়া সমতল নুহে এটা হ'ল আমাৰ শূন্য শূন্যৰ গোটেই বিন্দু নেবা তাৰ ঠাৰু নিৰ্দিষ্ট দূৰতাৰে যেতিগু বিন্দু ৰহিব বিন্দুগুড়িক সংযোগক আমি কয় গোলক তাৰ গোটেই এক্সপেৰিমেণ্ট আমি দেখিবা যে গোটেই আমি অৰ্ধবৃত অৰ্ধবৃত গোটেই অক্ষাৰিপটে যদি আমি বুলেবা তবে আমি গোটেই গোলক পাই আছ পিলা মানে মই সেই তুমি সেই এসপেৰিমেণ্ট দেখাইবি এইটা গোটেই নূ যদিও তোম বহি নাই এইটা হ'ল তোমাৰ গোটেই নূ একিমেণ্ট আচ্ছা এসপেৰিমেণ্ট পূৰ্ব এই টেবুল উপে কেতিয়ক গোলক মই ৰখিছোঁ টিকে দেখি দিয় এইটা হ'ল আমাৰ গ্ল'ভ গ্ল'ভা গোটেই উত্তম গোলক তাৰপৰা দেখ গোটেই ক্ৰিকেট বল আটেবল টেনিছ বল আছে লেম্বু ৰখিছে এই চাৰি প্ৰকাৰ গোলক মই ৰখিছে ইয়া ভিত গোলক ফুৰি দুই প্ৰকাৰ গোটেই নিদা গোলক আমি ফম্পা গোলক দেখ এইটা গোটেই নিদা গোলক ক্ৰিকেট বল এই ক্ৰিকেট বলটা গোটেই নিদা গোলক ইয়ে যোন টেবুল টেনিছ বল এইটা গোটেই ফম্পা গোলক ছোট গোলক ফম্পা গোলক আও এইটা গোটেই গ্ল'বৰ মডেল মই আনি গ্ল'বৰ মডেল যদিও আমাৰ পৃথিৱীটেক নিদা গোলক কিন্তু ই্ল'ভটা মই আনিছিল এইটো গোটেই ফম্পা গোলক তে আমাৰ যি গ্ল'ভা এইটাই হ'ল দুই খণ্ড কৰি দিলে ইয়া ভিত অৰ্ধ গোলক হৈ যাব তে ই গোলক পঢ়িবা পূৰ্ব আমি টিকে তাৰ পৃষ্ঠত পঢ়িবা পূৰ্ব আমি তাৰ এসপেৰিমেণ্ট গোটেই দেখা দেখ এই গোটেই মটৰ সৈতে মই ৰখিছোঁ এইটাই সংযোগ কৰিক্ষাৰিপটে গোটেই অৰ্ধবৃত সেই অৰ্ধবৃত মই মটৰ দ্বাৰা ঘূৰেইবি দেখ পেলা মানে ক' হ'ল যে ঘুরোছি ই দ্বারা গোটে বৃত্ত সৃষ্টি হোক তেমন ই পূর্বর তোমাকে এক্সপ্রিমেন্ট করি দেখি কিপর সিলিন্ডর সৃষ্টি হইছি কোন সৃষ্টি হইচ পূর্ব ক্লাস রে আজি তুমি এটা দেখ সৃষ্টি হচ্ছে তো এইটা গোটে ম্যাথমেটিকা প্রজেক্ট মানে মোটর সাহায্যে এটা সংযুক্ত হয়েছি বর্তমান দেখ এই যে গোলক রহলা তার গোলকর দুইটি জিনিস আমি বাহার করি ଦୁଇଟି ଜିନିଷ କ'ଣ ଗୋଟେ ହେଉଛି ସମଗ୍ର ପୃଷ୍ଠତଳ ବା ପୃଷ୍ଠତଳ ଆଉ ଗୋଟେ ଆୟତନ ଆୟତନ ଆମେ ପର କ୍ଲାସ୍ରେ ପଢ଼ିବା ଆଜି ପଢ଼ିବା ସମଗ୍ର ପୃଷ୍ଠତଳ ବା ପୃଷ୍ଠତଳ ଏ ଯେଉଁ ପୃଷ୍ଠତଳ ଅଛି ଦେଖ ଏଇଟା ହେଉଛି ଏ ନିଦାଟାକୁ ଦେଖ ନିଦାର ଗୋଟିଏ ପୃଷ୍ଠତଳ ପାଇବ ଏଇଟା ନିଦା ଏଇଟା ହେଉଛି କ୍ରିକେଟ୍ ବଲ୍ ଗୋଟିଏ ପୃଷ୍ଠତଳ ତେଣୁ ଏ ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ଆମେ ବାହାର କରିବା ତାପରେ ହଁ ଏହାର ଦେଖ

ভয়পৃষ্টত অন্তঃপৃষ্টত অ তাপরে নিদা গো লোক আমি যদি কাটবা তাহলে আমি দুইটি অর্ধ গোলক পাইব দেখো বর্তমানে মু কাটিকি দেখে গোটে নিদাগো লোক আমি দুইটি অর্ধ গোলক পাইবা এটা হচ্ছে লেম্বু অ্যেম্বুক কাট আমি দুইটি পাইবা কণ দেখ অর্ধ গোলক পাইলে এটা নিদা অর্ধ গোলক তে ইয়ে অৰ্ধগোলকৰ আমাৰ কেতা পৃষ্ঠত অঁ আমি বাহ অৰ্ধগলক দেখ এইটা গোটেই বক্ৰত এইটা গোটেই সমতল অৰ্ধগোলকৰ দুইটি তল এইটা হ'ল সমতল তাৰ প্লেন সমতল চৰফেছা এইটা হক্ৰতু তাৰ বক্ৰতৰ ক্ষেত্ৰফল আৰু এই সমতলৰ ক্ষেত্ৰফল দুইটাক ক্ষেত্ৰফল আমি নিৰ্ণয় কৰিবা তুমি পিল মানে এবাৰ মানুহ স্লাইড দেখা পূর্ব টিকিট বোর্ডে তুমি বুঝাই দেবি তাপরে আমি স্লাইড দেখা আউ সবা শেষক উদাহরণ আছে প্রশ্ন আলোচনা করা দেখ পিলা মানে মুখ বোর্ড আইডিয়া দেছি যে গোলক বিষয়ে আইডিয়া দেছি গোলক তাকে ইংরাজী কিওর গোলক তা ସେ ଏହା ଏକ ଘନ ବସ୍ତୁ ସେ ଗୋଲକଟା ଦେଖ ତାର ଗୋଟେ କେନ୍ଦ୍ର ରହିବ ଏମିତି କରିବା ଦରକାର ନହେଲେ ଏଇଟା ବୃତ୍ତ ସହିତ ବୁଝିଯିବ ତେଣୁ ବୃତ୍ତ ଠାରୁ ଏଇଟା ସମ୍ପୂର୍ଣ୍ଣ ଅଲଗା ଏଇଟା ହେଉଛି ଓ ବୃତ୍ତର କେନ୍ଦ୍ର ଇଏ ହେଉଛି ତାର ପରିଧି ନା ତା'ର ବ୍ୟାସାର୍ଦ୍ଧ ଆର୍ ଆଉ ବୃତ୍ତ ଉପରେ ଏକ ବିନ୍ଦୁ ଟି ତେଣୁ ଆମର ଗୋଟିଏ ବିନ୍ଦୁ ଠାରୁ ଗୋଟିଏ ନିର୍ଦ୍ଦିଷ୍ଟ ବିନ୍ଦୁଠାରୁ ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ଦୂରତାରେ ଯେତେଗୁଡ଼ାକ ରହିଲା ବିନ୍ଦୁ ସେ ସବୁର ସଂଯୋଗରେ ଏଠି ମୁଁ ସମତଳ କହୁନାହିଁ ଗୋଟିଏ ସମତଳ କଥା କହୁନାହିଁ ଗୋଟିଏ ନିର୍ଦ୍ଦିଷ୍ଟ ବିନ୍ଦୁର ବିନ୍ଦୁ ଠାରୁ ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ଦୂରତାରେ ତା ଚତୁଃପାର୍ଶ୍ଵରେ ଯେତେ ସବୁ ବିନ୍ଦୁ ରହିଲା ତାକୁ ଆମେ ଯଦି ସଂଯୋଗ କରିବା ଯେଉଁଟା ପାଇବା ସେଇଟା ହେଉଛି ଗୋଲକ ଏ ଗୋଲକରେ ଆମେ ଦେଖିବ ପିଲାମାନେ ଏହାର ସମଗ୍ର ପୃଷ୍ଠତଳ ଯେଉଁ ବାହାର କରିବା ବା পৃষ্ঠতলার ক্ষেত্রফল যে বাহার করা সেইটা চারোটি তার ক্ষেত্রফল চারোটি বৃত্তর ক্ষেত্রফল সহ সান হব তার যদি সান যদি ব্যাসার্ধ নেওয়া তে চারোটি বৃত্ত সান সহ সান হব তার ক্ষেত্রফলটা তেম একা ব্যাসার্ধ বিশিষ্ট চারোটি তেমন একু যদি আর্ হব তার ব্যাসার্ধ তেমন প্রত্যেকর ক্ষেত্রফল

সূত্র হোচি ফোর আর স্কোয়ার চারিটা তার ব্যাসার্ধ নিয়েকি যেত গোলকর ব্যাসার্ধ সেতিকি ব্যাসার্ধ নেই যদি চারিটা বৃত্ত করবি সে চারিটা বৃত্তর ক্ষেত্রফল যা হব এর ক্ষেত্রফল সে হব এটা হচ্ছে সম্পূর্ণ বৃত্ত যে গোলক তাপরে অর্ধ গোলক দেখ অধা অর্ধ গোলক অধা গোলক তার অ্যসার্ধ ও কেন্দ্র তেমন এর ଦୁଇଟି ପୃଷ୍ଠ ରହୁଛି ଗୋଟେ ବକ୍ରପୃଷ୍ଠ ବକ୍ରପୃଷ୍ଠ ଆଉ ଗୋଟେ ସମତଳ ପୃଷ୍ଠ ସମତଳ ପୃଷ୍ଠ ଏଇ ଯେଉଁ ସମତଳ ପୃଷ୍ଠ ଏଇଟା ଗୋଟେ ବୃତା ବୃତ୍ତାକାର କ୍ଷେତ୍ର ଏଇଟା ସମତଳ ପୃଷ୍ଠଟା ତାର କ୍ଷେତ୍ରଫଳ ହେଉଛି ପାଇ ଆର୍ ସ୍କ୍ୱାର ବୃତ୍ତାକାର କ୍ଷେତ୍ର ଏହାର କ୍ଷେତ୍ରଫଳ ହେଉଛି ପାଇ ଏହାର ଟୁ ପାଇ ଆର୍ ସ୍କ୍ୱାର କାରଣ ଏ ପୁରାଟା ହେଉଛି ଫୋର୍ ପାଇ ଆର୍ ସ୍କ୍ୱାର ଇଏ ଅଧାଟା ନେଇଛନ୍ତି ତେଣୁ ଇଏ ଟୁ ପାଇ ଆର୍ ସ୍କାର୍ ତେଣୁ ଏଠି ଆମେ ଦେଖିବା অৰ্ধগলকৰ অৰ্ধগলকৰ দুইটি সূত্ৰ অঁ অৰ্ধগোলকৰ বক্ৰ পৃষ্ঠৰ ক্ষেত্ৰফল বক্ৰ পৃষ্ঠৰ ক্ষেত্ৰফল ক্ষেত্ৰফল কণ না হ'ল টু পায়াৰ স্কাৰ আৰ্ধগোলকৰগ্ৰ পৃষ্ঠ ক্ষেত্ৰফল সমগ্ৰ পৃষ্ঠৰ

ইয়াৰ ব্যতীত আউ গোটেই জিনছ পিলা মানে পঢ়া এইটো হ'ব নিদা গোলক সাধাৰণতে গোলক যাম ব্যৱহাৰ কৰোঁ সেইটা নিদা গোলক এইটো হ'ল নিদা গোলক তো সাধাৰণ ক্ষেত্ৰৰে আমি গোলক কয় নিদা গোলকৰ গোলক তুমু সাধাৰণতে আমাৰ নিদা গোলক যি গোলক কয় সেইটা নিদা গোলক হি বুজাই ইয়াৰ ব্যতীত আছে গোলক অঁ আগ গোটেই প্ৰকাৰ সেইটা হ'ল ফম্পা গোলক সেই ফম্পা গোলক বিষয়ে মই কয়ি সেই ফাগলক তোমাৰ যেতিয়া প্ৰকাৰ ফুটবল দেখুছ টেনিছ বল ভলিবল এইগুক সবু ফম্পোলক কাৰণ তাৰ ভিতৰত ফম্পা থায় যৰ্ট ফুট ব্যৱহাৰ কৰা যায় খেল ক্ষেত্ৰৰে সেইটা নিদা গোলক তুমি নিদা গোলক ফম্পা গোলকৰ পাৰ্থক্য তুমি নিজে জানিপাৰিব আচ্ছা ফম্পোলকৰ যোন দেখিবা ফম্পোলক তাৰ মাজ পৃষ্ঠত অঁ তাৰ কিন্তু ফম্পা গোলক ଫମ୍ପା ଗୋଲକ ଫା ଗୋଲକ ଦେଖ ଦୁଇଟି ତାର ଭିତର ଆଉ ବାହାର ଗୋଟେ ଏକ ଏକକୈନ୍ଦ୍ରିକ ଅବୃତ ପରି ଗୋଲକ ଏକକେନ୍ଦ୍ରିକ ଗୋଲକ ତାର ଦୁଇଟି ବ୍ୟାସାର୍ଦ୍ଧ ଅଛି ଗୋଟେ ଅନ୍ତବ୍ୟସାର୍ଦ୍ଧ ଗୋଟେ ବହିର୍ବ୍ୟାସାର୍ଦ୍ଧ ଅନ୍ତର୍ବ୍ୟାସାର୍ଦ୍ଧ ଅନ୍ତଃବ୍ୟାସାର୍ଦ୍ଧ ଆମେ ଧରିବା ସ୍ମଲ୍ ଆର୍ ଆଉ ବହି ପାଇଁ ସାର୍ ଯଦି ଧରିବା ଯେ କ୍ୟାପିଟାଲ ଆର୍ ତେବେ ଏହାର କ'ଣ ବାହାର କରିବା ଏହାର ହେଉଛି ପୃଷ୍ଠତଳ ସମଗ୍ର ପୃଷ୍ଠତଳ ବା ଅନ୍ତ ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ଆଗେ ବାହାର କରିବା ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ସମାନ ଟୁ ପାଇ ଛୋଟ ଆର୍ ସ୍କ୍ୱାର ବା ସ୍ମଲ୍ ଆର୍ ସ୍କ୍ୱାର ସେମିତି ବହି ଅନ୍ତଃ বহি পৃষ্ঠত ক্ষেত্ৰফল ক্ষেত্ৰফল আমি বাহিৰা হ'ব কেতে সেই টু পাই এইটো ভুল লেখিলে দেখ এইটো হ'ল অন্তঃপৃষ্ঠত হ'ল ফ'ৰ পাই আৰ স্মল আৰ আমাৰ ফ'ৰ পাই কেপিটাল স্কুৱাৰ তে ফা গোলকৰ সমগ্ৰ পৃষ্ঠত ফা গোলকৰ ଗୋଲକର ସମଗ୍ର ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ କେତେ ନା ଦୁଇଟାକୁ ମିଶାଇ ଦେବା ଫୋର୍ ପାଇ ସ୍ମଲ୍ ଆର୍ ସ୍କ୍ୱାର ପ୍ଲସ୍ ଫୋର୍ ପାଇ କ୍ୟାପିଟାଲ୍ ଆର୍ ସ୍କ୍ୱାର୍ ଇଜିକ୍ୱାଲ୍ ଟୁ ଫୋର୍ ପାଇ କମନ କଲେ ବଡ଼ ଆର୍ ସ୍କ୍ୱାର ପ୍ଲସ୍ ସାନ ଆର୍ ସ୍କୋୟାର ଏମିତି ଲେଖିପାରିବା ଏଇଟା ହେଉଛି ଫମ୍ପା ଗୋଲକର ସମଗ୍ର ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ তাপরে পিলা মানে আমি স্লাইড্রে দেখা যে কতোটি তার কনসেপ্ট দেখবা গোলকর কনসেপ্ট বা গোলক কাহ কত প্রকার গোলক অকৃতিরে কেউ প্রকার গোলক সব দেখে মিলে দেখ পিলা স্লাইড দেখা হচ্ছে প্রাকৃতিক গোলক প্রাকৃতিক গোলক মানে প্রকৃতি র এইসব গোলক আমি দেখা পাও দেখ আমার দেখুচ গোটে লেম্বু তাপরে কত প্রকার সবু তুমি সব জাচ এগুলা প্রাকৃতিক গোলক আউ এটা দেখ বিভিন্ন প্রকার বল কত প্রকার বল অ তোমার ফুটবল বাকেটবল ভলিবল গলফ বল ক্রিকেট বল ইত্যাদি বহু প্রকার বল সবগুলা গোলক তা ভিতর গলফ বল যেটা সেটা নিদা গোলক আউ ক্রিকেট বল যেটা নিদা গোলক আপা তা দেখ এটি দেখি সবগুলা মিশিছি আমার সৌরজগত গ্ৰহ যেতিকি দেখুচ গ্ৰহ উপগ্ৰহ সেইগুক সব গোলক অৱশ্যে নিদা গোলক আপুনি সব দিয়া হ'ব দেখ কেতে ফল পনিপৰ ইত্যাদি এই চব গোলক গোলকু কটা হৈ আমি অৰ্ধ গোলকবি কৰি পাৰিবা এইখ গোলক এক নিৰ্দিষ্ট বিন্দু ওঠাৰ এক নিৰ্দিষ্ট দূৰতা আৱস্থিত বিন্দুমানকৰ চেট কু এক গোলক কোৱা যায় চিত্ৰ দেখ ও এথাক্ৰমে গোলকৰ কেন্দ্ৰ ঔ ব্যসাৰ্দ কোৱা যায় এখন গোলকৰ এক বিন্দু পি কু যোগ কৰাৰ ৰেখাখণ্ড অ' পি কু আমি গোলকৰ ব্যাসাৰ্দ কয়া চিত্ৰটি দেখ নেক্সট এইটো হ'ল নিদা গোলক নিদা গোলক যি বিন্দু তাৰ নিৰ্দিষ্ট বিন্দু পি আউ তাৰ ও হ'ল তাৰ কেন্দ্ৰ তাৰ মধ্যৱৰ্তী দূৰটা যদি আঠৰু কম হ'ব তুণু পি কু গোলকৰ এক অন্তস্থ বিন্দু কহ অন্ত বিন্দু মান দ্বাৰা গঠিত চেট কু গোলকৰ অন্তৰ্দেশ কোৱা যায় গোলক ଓ ଏହାର ଅନ୍ତର୍ଦ୍ଦେଶର ସଂଯୋଗ ଦ୍ୱାରା ଗଠିତ ସେଟ୍କୁ ନିଦା ଗୋଲକ ବା ଗୋଲକ କହନ୍ତି ଆମେ କିଛି ସମୟ ପରେ ଦେଖିବା ଏଇ ନିଦା ଗୋଲକର ତା'ର ପୃଷ୍ଠତଡ଼ କ୍ଷେତ୍ରଫଳ କିପରି ନିର୍ଣ୍ଣୟ କରାଯାଏ ହଁ ପିଲାମାନେ ଆମେ ଦେଖୁଥିବେ ନିଦା ଗୋଲକ ନିଦା ଗୋଲକର ଯେଉଁ ବ୍ୟାସାର୍ଦ୍ଧ ଅଛି ଦେଖ ଆର୍ হ'ব তাৰ ব্যসাৰ্ধ কিন্তু ব্যসাৰ্ধৰু কম তাৰমানে অ'পি যদি তাৰ ব্যসাৰ্ধ হু সেই ওপি ঠাৰি কম দূৰতা বিশিষ্ট যেতিয়া চবু বিন্দু অন্দুমানকৰ দ্বাৰা গঠিত চেট কু আমি কয় অন্তৰ্দেশ গোলকৰ অন্তৰ্দেশ আও গোলক তাৰ অন্তৰ্দেশ দ্বাৰা সংযোগ যি হৈ যা কয় নিদা গোলক বা চিম্পলি তাক গোলক কয় তাৰপৰা পেলাই দেখ এই গোলকৰ পৃষ্ঠতৰ ক্ষেত্ৰফল কেমি বাঢ়িলা সেটা তো অবশ্য তোমার বহি না এইটা হচ্ছে এই সূত্রটা দিয়ে দেখ আমি যদি গোটি সিলিন্ডর একা উচ্চতা বিশিষ্ট গোটি সিলিণ্ডর বৃত্ত নবা একা উচ্চতা একা ভূমি দুই জনকর দুইটি যে ঘন বস্তু তার ব্যাসার্ধ একা আউ উচ্চতা একা যদি নবা তবে সেই বক্র বক্রপৃষ্ঠতর ক্ষেত্রফল যা সেইটা হচ্ছে গোলকর পৃষ্ঠতর ক্ষেত্রফল সহ সমান সেটা কমিটি হয়েছে দেখ সেই যি গোলক ৰখিবা গোলক হ'ল তাৰ উচ্চতা হ'ব টু আিলিণ্ডৰৰ উচ্চতা এচ এচ ইজিকাল টু আ তুমি দেখ আগে চিলিণ্ডৰৰ বক্ৰ পৃষ্ঠতৰ ক্ষেত্ৰফল পূৰ্ব ক্লাছ্ৰ টুপাই আ এচ সেই যি এচ যি অঁ আমাৰ চিলিণ্ডৰ উচ্চতা তাৰ জাগে টু আ লিখিদেৱা হৈ যাব ফ'ৰ আৰ্ স্কুৱাৰ যি ফ'ৰ আৰ্ স্কুৱাৰ সেইটাৰ ফ'ৰ ইণ্টু বৃদ্ধৰ ক্ষেত্ৰফল চাৰোটি বৃত্তৰ ক্ষেত্ৰফল সৈতে সমান দেখ তাৰপৰা স্লাইডৰ অঁ দেখ সেটা কমিটি প্রমাণ করা যাইপর বহির অবশ্য না এটা তুমি জানি থাও আমি গোটে গোলক উপরে সূতা দ্বারা গোড়াইবা গোট সূতা দ্বারা পরে সে সব সূতা মূল শেষ পর্যন্ত আমি গোড়াই দেওয়া তাপরে সে সূতা একা ব্যাসার্ধ বিশিষ্ট চারোটি বৃত্ত উপরে গোড়াইবা দেখ সে যেত সূতা গোড়া হয়ে থাকে সেই সূতা কুনেকি আমি সমান ব্যাসার্ধ বিশিষ্ট চারোটি বৃতরে আমি সেটা কুতি করা চারটা বৃত্ত অতএব সেই চাৰোটি ব্ৰতৰ ক্ষেত্ৰফল যা সেই গোলকৰ পৃষ্ঠতৰ ক্ষেত্ৰফল সেয়া তুমি লেখা হেৰি দেখ গোলকৰ পৃষ্ঠতৰ ক্ষেত্ৰফল সেই ফ'ৰ ইণ্টু বৃত্তৰ ক্ষেত্ৰফল বা ফ'ৰ পাইয়াৰ স্বয়াৰ তাৰপৰা দেখ ফম্পা গোলক ফম্পা গোলক মই তোমাক দেখাই সেই গ্ল'ভছৰে সেই ফম্পা গোলক যোন আছে দেখ দুই এককৈন্দ্ৰিক গোলক সেইবৰ্তী অংশ আ গোলক দৈকি লাগে ফম্পা গোলকৰ সৃষ্টি ফম্পা গোলকৰ দুইটি পৃষ্ঠত থাকে গোটেই হ'ল বাহ্য পৃষ্ঠত আৰু গোটেই অন্তঃপৃষ্ঠত সেইপৰি বায় পৃষ্ঠতৰ ব্যসাৰ্দক বহি বহাৰ্ধ অন্তৰ্পৃষ্ঠতৰ ব্যসাৰ্দক অন্তব্যাসাৰ্ধ কোৱা যায় ফম্পা গোলক ফম্পোলকৰ যদি ব্যাসাৰ্ধ যদি বহ বাসাৰ্ধ কেপিটাল আন্তব্যাসাৰ্ধ স্মল আৰ বহি পৃষ্ঠতৰ ক্ষেত্ৰ হ'ব মই দেখি থ্ৰী বোৰ্ডৰ ফ'ৰ পাই আকয়াৰ কেপিটালৰ স্কুৱাৰ সেইপৰি অন্তপৃষ্ঠতৰ ক্ষেত্ৰফল হ'ব ফ'ৰ পাই স্মল আৰ বৰ্গ একক আৰু ফা গোলকৰ সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰ ক্ষেত্ৰফল সেনে ফ'ৰ পাই ইণ্টু কেপিটাল আ স্কুৱাৰ প্লছ স্মল আৰ বৰ্গ একক ইয়াৰ ক্ষেত্ৰফল যিহেতু তুমি বৰ্গ একক ব্যৱহাৰ কৰিব তাৰপৰা দেখ অৰ্ধগোলক গোটেই গোলক দুইটাই অধা কৰি দিব অৰ্ধগোলক যেমি লেম্বু কাটিকি মই তুমি দেখেই সেইপৰি ইণ্ড কৰি দিলে সেইটা হ'ল দুইটি অৰ্ধগোলকে পৰিণত হ'ব সেইটা কেমি কৰা নিদা গোলকৰ কেন্দ্ৰ মধ্য অংকিত সমতল উক্ত নিদা গোলকৈ এক বৃত্তকাৰ ক্ষেত্ৰত ছেদ কয় এই বৃত্তকাৰ ক্ষেত্ৰ ও সমতলৰ এক পাৰ্শ্বৰে নিদা গোলকৰ বিন্দুমানকৰ সংযোগেৰে গঠিত চেট কু অৰ্ধগোলক কোৱা যায় তুমি অৰ্ধগোলক পিলা মানে জাণিল তাৰ উপৰি এই অৰ্ধগোলকৰ দুইটি পৃষ্ঠ অঁ দেখ গক্ৰ পৃষ্ঠ আগ গোটেই বুতাক তল বা আধাৰ মই চি দেখাই এৰোমাৰক কৰি বক্ৰতা কেখ উপৰটা সেইটা বক্ৰত বা এইটাক ইয়া সৈতে এমি কৰবলা দেখি থজাতি সেই তাৰ হাণ্ডি গোটেই অঁ তাৰ হাণ্ডিটা যে তলটা সেইটা হচ্ছে বক্রতল আপরে যে যা উপরে বজাতে সেটা হচ্ছে বৃতাকার ক্ষেত্র বা আধার সমতল ক্ষেত্র তেমন অর্ধ গোলকর ব্যাসার্ধ যদি স্মলআর্ হুয়ে তে বক্রপৃষ্ঠতর ক্ষেত্রফল যে বক্রপৃষ্ঠটা অ টুপাইর সোয়ার আধার ক্ষেত্রফল হচ্ছে পাইার স্কোয়ার আউ দুইটি বা দুইটি সমতল দুইটি যে পৃষ্ঠত মিশি যা হব আমার অর্ধ গোলকর সমগ্র পৃষ্ঠতর ক্ষেত্রফল সেটা হোক টু পাই স্কোয়ার প্লস পাইআার স্কোয়ার ইজিকাল এইটো দেখিল বৰ্তমান আমি গোটেই উদাহৰণ দেখিবা কেমি হিচাপ কৰিব বা সেইটোক নিৰ্ণয় কৰিব গোটেই গোলকৰ বাসাৰ্ধ অতি তিনি দশমিক পাঁচ মিটৰ হেলে তাৰ পৃষ্ঠতৰ ক্ষেত্ৰফল নিৰ্ণয় কৰিবা বৰ্তমান দেখ যে এই কোচ্চনটা দেখ এই গোলকৰ বাসাৰ্ধ হ'ল আছে থ্ৰী পইণ্ট ফাইভ মিটৰ তাৰপিছত তাৰ সূত্ৰ পকাইদেৱা তাৰ গোলকৰটিৰ সমগ্ৰ পৃষ্ঠত বা পৃষ্ঠতৰ ক্ষেত্ৰফল হ'ল ফ'ৰ পাই আৰয়াৰ ফ'ৰ গুণত পাই বাইশক্ত সাত এইব বাইশক্ত সাত সেইটা পকেইব ইণ্টু থ্ৰী পইণ্ট ফাইভৰ স্কুৱাৰ দাট ইজ কল্ড টু তোমাৰ আচিব কেতিয়া আচিব ফ'ৰ ইণ্টু বাইশক্ত সাত গুণ থ্ৰী পইণ্ট ফাইভ ইণ্টু থ্ৰী পইণ্ট ফাইভ তাক কাটিলে আমি পাই যোৱা উত্তৰ শয় চৌৱন বৰ্গ মিটৰ এইটা হ'ল তোমাৰ গোটেই উদাহৰণ তাৰপৰা আগ গোটেই উদাহৰণ দেখ পিলা মানে তোমাৰ গোটেই গোলকৰ পুষ্ঠতৰ ক্ষেত্ৰফল দি পাঁচ হাজাৰ পাঁচশ চৌৰালিছ বৰ্গ চেণ্টিমিটৰ তাৰ ব্যসাৰ্দ নিৰ্ণয় কৰিব কেতিয়া কৰিবা ন প্ৰথমে তাৰ সূত্ৰ প্ৰয়োগ কৰা মনেকৰ আছেমিটৰ তে তাৰ পৃষ্ঠতৰ ক্ষেত্ৰফল হ'ব ফ'ৰ পাই আৰ আমি সেই পকে বা প্ৰশ্ন অনুসাৰে ফ'ৰ পাই আৰল টু পাঁচ হাজাৰ পাঁচশ চৌৰালিছ সেই অনুসাৰে ফ'ৰ ইণ্টু বাইশক্ত সাত ইণ্টু আক ইজাৰ পাঁচশ চৌৰালিছ তাৰপৰা আৰ্ স্কুৱাৰ বাৰিব কেচাছ আ বাৰি গা আ বাৰিব সেই চাৰিশ একচাছ ৰোট অভাৰ হ'ল একৈছ তেবিলা মানে তুমি দুইটি উদাহরণ দেখল তবে বোর্ডে করি দেখে তোমার যে প্রশ্ন অনেক সে প্রশ্ন কু বোর্ডে তার উত্তর করি দেখবি দেখ পিলা মানে বহরে দেখ আমি প্রশ্ন উত্তর বহির যে পরিমিতির অমর বহিরে যে পরিমিত লাস্ট এক্সরসাইজ গোলক ফাইভ এফ ফাইভ এফ রে কিছু প্রশ্ন করি দেখবা তাপূর্ণ আটটি উদাহরণ কইদি দেখ পিলা মানে ଆଉ ଗୋଟିଏ ପ୍ରୋବ୍ଲେମ୍ ଆମେ କରିବା ସେ ପ୍ରୋବ୍ଲେମ୍ଟା କ'ଣ ହେଇଛି ଗୋଟେ ଫମ୍ପା ଗୋଲକ ସେ ଫମ୍ପା ଗୋଲକର ତୁମର ଦେଇଛି ଅନ୍ତବ୍ୟାସାର୍ଦ୍ଧ ବହିର୍ବ୍ୟାସାର୍ଦ୍ଧ ଦେଇଛି ଏଇଟା ସ୍ମଲ୍ ଆର୍ ଦେଇଛି କ୍ୟାପିଟାଲ୍ ଆର୍ ଦେଇଛି ସ୍ମଲ୍ ଆର୍ ଦେଇଛି ସାତ ସେଣ୍ଟିମିଟର ଆଉ କ୍ୟାପିଟାଲ୍ ଆର୍ ଦେଇଛି ଚଉଦ ସେଣ୍ଟିମିଟର ତେବେ ଏଇ ଯେଉଁ ଅଛି ପ୍ରଶ୍ନ ଏହାର ସମଗ୍ର ପୃଷ୍ଠତଳ ବାହାର କରିବା ସମଗ୍ର ପୃଷ୍ଠତଳ ହେଉଛି ଅନ୍ତ ସମଗ୍ର ପୃଷ୍ଠତଳ ସମଗ୍ର ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ଆମେ ବାହାର କରିବା তলৰ ক্ষেত্ৰফল কি পৰি বাহাৰ কৰিবা নোট অঁ অন্ত অন্ত পৃষ্ঠতৰ ক্ষেত্ৰফল অন্ত পৃষ্ঠত এইটোৱে আমি বাহ অন্তপৃষ্ঠতৰ ক্ষেত্ৰফল সমান তাৰ সূত্ৰ পকাই তাৰ সূত্ৰ হ'ল ফ'ৰ পাই স্মল আৰ বহি পৃষ্ঠত ক্ষেত্ৰফল বহি পৃষ্ঠত ক্ষেত্ৰফল আমাৰ হ'ল কেতে ফ'ৰ পাই কেপিট আৰ্ স্কুৱাৰ তে ইয়াৰ সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰ ফল পৃষ্ঠত ক্ষেত্ৰ ফল আমাৰ কেতিয়া পাই দূটাক মিছাই দবা মিছাইদে ফ'ৰ পাই স্মল আৰ প্লছ ফ'ৰ পাই কৈপিটাল আকাৰ এই হিচাপ কৰিব এই ফ'ৰ পাই কমন গ'লে আৰয়াৰ প্লছ আকয়াৰ এই তাৰ মান পকাই দিব ফোর ইন্টু বাইশ উক্ত সাত গুণন দেখ পিলা মানে চৌদর স্কোয়ার প্লস সাত রকয়ার কেতলা চারি গুণন বাইশ সাত স্কোয়ার হচ্ছে ওয়ান নাইনটি সিক্স প্লস নাইন কে চার ইন্টু বাইশ উক্ত সাত ইন্টু এটা কে ন ছ পনের পাঁচ এক

এতিয়া কণ আছিল বৰগমিটৰ বৰ্গ চেণ্টিমিটৰ কাৰণ মই এইটাই চেণ্টিমিটৰ পেলাই দেখিলে এই প্ৰশ্ন কেমি মু ফম্পা গোলকৰ সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰফল তে পিলা মানে আজি আমি ক' পঢ়িলে যে গোলক কাহ কয়া গোলক কেকাৰ অদা গোলক ফম্পা গোলক পুৰি অৰ্ধ গোলক এই সবুতিৰ আমি সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰফল বা পৃষ্ঠতলৰ ক্ষেত্ৰফল বাহাৰ কলে ଯେ ପିଲାମାନେ କିଛି ପ୍ରଶ୍ନ ବି ମୁଁ ଆଲୋଚନା କଲି ମୁଁ ଆଶା କରୁଛି ତୁମେ ଏଗୁଡ଼ା ସବୁ ବୁଝି ବୁଝିପାରିଥିବ ତେଣୁକରି ଆଜିର ସମୟ ହେଇଯାଇଛି କାର୍ଯ୍ୟକ୍ରମକୁ ଏଇଠି ରଖିବା ଧନ୍ୟବାଦ